ইমোটত অসমৰ প্ৰত্যেকগৰাকী জনতালৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব, কিয়নো চৰকাৰে ইতিমধ্যে প্ৰকাশ কৰিছে এখন বিশেষ লিষ্ট। এইখন লিষ্টত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহৰ বেংক একাউণ্টত চৰকাৰে পোনপটীয়াকৈ সোমাই দিব 9,000 টকা। তো এইখন লিষ্ট কিহৰ লিষ্ট আৰু নিজৰ হাতত থকা মোবাইল ফোনটো দি লিষ্টখন কেনেকৈ চাব বিতংভাৱে জানিব বিচাৰিলে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বৰক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো এতিয়া আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে মই লিষ্টটো চোৱাৰ কাৰণে অলৰেডি অফিচিয়েল ৱেবছাইটটো অপেন কৰিছোঁ। তো আপোনালোকে কেনেকৈ অপেন কৰিব ভিডিঅ'ৰ মাজত জনাই দিম, অনুগ্ৰহ কৰি চাই থাকক। তো অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে অকণমান স্ক্ৰল ডাউন কৰি তলত যাব। তো স্ক্ৰল ডাউন কৰি অকণমান তলত গ'লে 4 লিখা চাব পাৰিব আসাম। তো ইয়াতে যেতিয়াই ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত অসমৰ গোটেইকেইখন জিলাৰ নাম আহি যাব। তো অহাৰ পিছত ইয়াতে নিজৰ নিজৰ জিলাখনৰ নামৰ ওপৰত আপোনালোকৰ ক্লিক কৰিব লাগিব। তো আপোনালোকে নিজৰ নিজৰ জিলাৰ নামৰ ওপৰত যেতিয়াই ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত লেফ্ট ছাইডত আহি যাব ব্লকৰ নাম। তো ইয়াতে আপোনালোকৰ যোনখন ব্লকৰ নাম হয় সেইখন ব্লকৰ নামৰ এগেনিষ্টৰ ৰাইট ছাইডে চাব পাৰিব সংখ্যা। তো ওপৰত লিখা আছে এণ্টাৰ্ড বাই দ্য ডিষ্ট্ৰিক্ট ব্লক এণ্ড এপ্ৰুভ ফ্ৰম চিটিজেন পৰ্টেল। তো তাৰ তলত আপোনালোকৰ ব্লকৰ এগেনিষ্টৰ যিখিনি সংখ্যা আছে সেই সংখ্যাৰ ওপৰত ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত এখন লিষ্ট ডাউনলোড হৈ যাব। তো লিষ্টটো ডাউনলোড হোৱাৰ পিছত এনেকুৱাকৈ অপেন কৰিব, অপেন কৰি ইয়াতে আপোনাৰ নামটো আছেনে নাই এনেকুৱাকৈ চাব লাগিব। তো আপোনালোকে স্ক্ৰল ডাউন কৰি তলত গৈ গৈ আপোনাৰ নাম ইয়াতে আছেনে নাই এটা এটাকৈ নামবোৰ চাই ল'ব। তো চোৱাৰ পিছত ইয়াতে যদি আপোনালোকৰ নামটো বিচাৰি পায় তেন্তে 9,000 টকা প্ৰথম কিস্তি হিচাপে আপোনাৰ বেংক একাউণ্টত সোমাই যাব। তো যিসকল মানুহে প্ৰথম কিস্তি 9,000 টকা লাভ কৰিব সেইসকল মানুহক আকৌ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 3,000 টকা। তো এতিয়া আপোনালোকক জনাই দিছোঁ এইখন কিহৰ লিষ্ট। এইখন হ'ল চৰকাৰী ফ্ৰী টয়লেটৰ লিষ্ট। এই লিষ্টত যদি আপোনাৰ নাম থাকে তেন্তে চৰকাৰী টয়লেট বনাবলৈ 12,000 টকা আপোনাৰ বেংক একাউণ্টত লাভ কৰিব। তেতিয়া দেখুৱাই দিছোঁ অফিচিয়েল ৱেবছাইটখন কেনেকৈ অপেন কৰিব। ইয়াৰ কাৰণে ক্ৰোম ব্ৰাউজাৰ অপেন কৰি চাৰ্চত SBM লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলত লিখা চাব পাৰিব স্বচ্ছ ভাৰত গ্ৰামীণ। তো স্বচ্ছ ভাৰত গ্ৰামীণ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ অফিচিয়েল ৱেবছাইটটো অপেন হ'ব। অপেন হোৱাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত গৈ ইয়াতে প্ৰথমেই লিখা চাব পাৰিব নো ইয়ৰ স্বচ্ছ ভাৰত ডাটা। তো নো ইয়ৰ স্বচ্ছ ভাৰত ডাটা যে লিখা আছে এই অপশ্যনটোত ক্লিক কৰিব। তো ইয়াতে যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিব। স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিলে ইয়াতে লিখা চাব পাৰিব MR13A। তাৰ ৰাইট ছাইডে লিখা চাব পাৰিব এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউচ হোল্ড ইন SBM ফেজ 2। তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত মই যেনেকুৱাকৈ দেখুৱালোঁ ঠিক তেনেকুৱাকৈ আপোনালোকে চৰকাৰী ফ্ৰী টয়লেটৰ লিষ্টখন চাই ল'ব। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। তো ধন্যবাদ।